মডেলিংৰে আকাশ চুব খোজা প্ৰতিষ্ঠা বৰা শোণিতপুৰ জিলাৰ জামগুৰিহাটৰ বাহবৰীয়া গাঁৱৰ নিবাসী দেৱব্ৰত বৰা আৰু শিল্পী শইকীয়া বৰাৰ একমাত্ৰ জীয়াৰী। প্ৰতিষ্ঠাই সৰুৰে পৰাই বৰগীত নৃত্যৰ লগতে মডেলিংৰ প্ৰতি আগ্ৰহী আছিল। প্ৰতিভা সম্পন্ন প্ৰতিষ্ঠাই বিভিন্ন মঞ্চত মডেলিংৰ লগতে বৰগীত বিভিন্ন নৃত্য প্ৰদৰ্শন কৰি ৰাইজৰ মাজত চমক সৃষ্টি কৰি মৰম বুটলিবলৈ সক্ষম হয়। 2019 চনৰ পৰা মডেলিংৰ জগতখনত খোজ পেলোৱা প্ৰতিষ্ঠা হৈছে ধলাইবিল স্থিত মডেল ইংলিছ স্কুলৰ নৱম শ্ৰেণী ছাত্ৰী। প্ৰতিষ্ঠাই মডেলিংৰ জৰিয়তে বুধবাৰে বালিপৰাৰ হৰ্ণবিল লজত নামেৰি অসম ছিজন ওৱানত বেষ্ট হেয়াৰ আৰু শ্ৰেষ্ঠ বঁটা তথা ফাৰ্ষ্ট ৰাণাৰ্ছ আপ 2021ৰ লগতে বিভিন্ন নৃত্য আৰু বৰগীত পৰিৱেশন কৰি শ্ৰেষ্ঠ পদক পাবলৈ সক্ষম হৈছে। ছাত্ৰী প্ৰতিষ্ঠাৰ এনে বৃহৎ সফলতাক লৈ অঞ্চলবাসী ৰাইজে বহুত শলাগ লোৱাৰ লগতে উৎসাহ যোগায়। মই সৰুৰে পৰাই নাচ গানৰ সৈতে জড়িত হৈ আহি আছোঁ আৰু যোৱা 5 ডিচেম্বৰত শৰীৰ চৰ্চা কেন্দ্ৰৰ উদ্যোগত এখনি সৌন্দৰ্য প্ৰতিযোগিতা পতা গৈছিল। তাত মই অডিয়েঞ্চ স্পেচিয়েল গিফ্ট হিচাপে পাইছিলোঁ। আৰু যোৱাকালি বালিপাৰাত নামেৰি অসম 2021ৰ নামত এখন সৌন্দৰ্য প্ৰতিযোগিতা পতা গৈছিল। তাত মই ফাৰ্ষ্ট ৰাণাৰ্ছ আপ লগতে বেষ্ট হেয়াৰৰ এৱাৰ্ড পোৱা গৈছে। থেংক ইউ। আজি মোৰ ছোৱালীৰ সাফল্যৰ অন্তৰালত আছে তাই মাহীয়েক। মই মাহীয়েকক ক'ম প্ৰথমতেই, তেওঁ সৰুৰ পৰাই ছোৱালী মোৰ মাহীয়েকৰ লগতেই ডাঙৰ হৈছে। চব দিশতে, পঢ়া শুনা সকলো দিশতে মাহীয়েকে আগুৱাই নিছে, মই মাত্ৰ জন্মহে দিলোঁ। আৰু স্কুলত দিয়াৰ পৰাই হেমলাল পাণ্ডে ছাৰৰ অধীনত তাই শিক্ষা গ্ৰহণ কৰিলে। আজি হেমলাল ছাৰ নাই, কিন্তু বহুত দুখ আমাৰ মনত। বৰগীতত দিলোঁ, বৰগীতত শ্ৰী কৰবী শইকীয়াই আগুৱাই নিছে তাইক। কৰবী শইকীয়াৰ আণ্ডাৰত এতিয়াও তেওঁ শিক্ষা গ্ৰহণ কৰি আছে। লগতে নৃত্যৰ বহুতকেইজন শিক্ষাগুৰুৱে তেওঁক আগুৱাই নিছে। আমি তেনেকুৱা ঘৰুৱা শিক্ষকহে লৈছোঁ ডান্সৰ ক্ষেত্ৰত। তাই য'তেই দিছোঁ ত'তেই সুখ্যাতি অৰ্জন কৰিবলৈ এতিয়ালৈকে আজিৰ দিনটোলৈকে পাৰিছে, সুখ্যাতি লাভ কৰিছে। লগতে যোৱা আজি কেইদিনমানৰ পৰা দেখিছোঁ যে তাই মডেলিঙৰ প্ৰতিও আসক্ত অকণমান। ঘৰত মডেলিং নিজে নিজে কৰি থাকে, সেইকাৰণে আমি মডেলিঙতো নিজে কৈছে যে কৰিম, মই যাম, মোক দিয়া আগুৱাই। তেতিয়া আমি দিলোঁ জামুগুৰিত পতাখনত তাই বিচাৰকৰ নাপালে, কিন্তু ৰাইজৰ নিজৰ মনোগ্ৰাহী হৈ তাই অৰ্জন কৰিলে। লগতে যোৱাকালি যিটো প্ৰতিযোগিতা পাতিলে তাতো তাই বেষ্ট হেয়াৰ পালে, হেয়াৰৰ কাৰণে ক্ৰাউন পালে। লগতে তাই ৰাণাৰ্ছ আপ ফাৰ্ষ্ট টুই লাভ কৰিলে।